হাওড়াঘাটত খাদ্যত বিষক্রিয়া, 12 জন অসুস্থ, শঙ্করদেব বিদ্যা নিকেতনত আজব কাণ্ড, ভারতীয় সংস্কৃতি রক্ষাকারী স্কুলর চীনের খাদ্য, বিদ্যা ভারতীর অধীনের বিদ্যালয় ছলেকি, চাউমিন খায় শঙ্করদেব বিদ্যা নিকেতনত হাহাকার, হাওড়াঘাট শঙ্করদেব বিদ্যা নিকেতনের 5 ছাত্র অসুস্থ, লগতে 7 শিক্ষক কর্মী গুরুতরভাবে অসুস্থ। এটা প্রকল্পর কামত বিদ্যালয়ত গোট খাইছিল আটায়, বর্তমান সকলো হাওড়াঘাট হাসপাতালত চিকিৎসাধীন। ঘটনা সন্দর্ভত হাওড়াঘাট আরক্ষীয়ে তদন্ত আরম্ভ করেছে। আৰু ইফালে বঙাইগাঁৱৰ বৈতামাৰীটো খাদ্য বিষক্ৰিয়া সংঘটিত হৈছে। শীতল পানীয় খাই অসুস্থ হৈ পৰিছে 6 বছৰীয়া শিশু। ফ্ৰেছ মেংগো নামৰ পানীয় খাই অসুস্থ শিশুটি বৈতামাৰীৰ ঢাকনাবাৰীত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। ম্যাদ উকলা ফ্ৰেছ মেংগো খাই অসুস্থ হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। ক্ৰয় কৰিছিল মোজাম্মেল ষ্ট'ৰ নামৰ দোকানখনৰ পৰা আৰু 10 টকীয়া বটলটো বিক্ৰী কৰিছিল 5 টকাত। সম্প্ৰতি হাস্পতালত চিকিৎসাধীন হৈছে শিশুটি। ম্যাদ উকলি যোৱাৰ বাবে কম দৰত দিছিল বটলটো দোকানখনৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰো দাবী। ঢাকনাবাৰী কিছুমান দোকানীয়ে এই জুচবিলাক, ফ্ৰুট জুচবিলাক বিক্ৰী কৰি আছে আধা দামত, যেটোর মূল্য 10 টকা, সিহঁতে বিক্ৰী কৰি আছে 5 টকা। 5 টকা দি ল'ৰা ছোৱালী কিনি লৈ পেলাই খোৱাৰ পিছত 1 ঘণ্টামান 2 ঘণ্টামান পিছতে সিহঁতৰ মানে এনেকুৱা হৈছে, উল্টি আহে, বমি আহে। বারে বারে বমি করার পাছত আমি জানিব পৰা মতে তেওঁলোকে এই জুচবিলাক খাইছে, কিন্তু জুচবিলাক চালো সিহঁতৰ এক্সপায়ারি ডেট ফেল হৈছে। 2022ৰ 5 মে আছিল, এতিয়া 2023, এতিয়াহলে ল'ৰাটো এতিয়া অসুস্থ হৈ আছে। বৈতামাৰী চিকিৎসালয়ত চিকিৎসা কৰিবলৈ লৈ আহিছোঁ, এতিয়া মানে আৰোগ্য হোৱা নাই। আৰু এইটো মোজামেল ষ্ট'ৰ,